Boya. Yes, ma'am. Hal onusthan tar khana bhale hoye. Last no kori bo. Kiba lagile koi di bo. Oh, diga. Aro ifale khana aijon soliye se. Kondor pora hoye aji main randhoni. Namaskar ra. Khana bhalo bhalo ko. Yes, ifale jinusi. Ifale ase. Aijon soliye se aro. Aro baidu hota lagiye se. Kuch kundor ka. Aro bason boton aur maar khuliye. Kya bia bia lagiye se mo. Aro ifale mar moro moro aita hokole. Alu kati se. Alu kati na. ধুনিয়াকে কন্টাক্ট নাম্বার দিয়া আছে ইনস্টাগ্রাম দিয়া আছে তার লগত যোগাযোগ করক লগত যদি আপোনালোকে মডেল ফটো শুট করে তার কারণে যোগাযোগ কৰিব পাৰে কোনডৰকে কি বনবু কি বনবু দালি গৰম বাৰি দালি হ্যাঁ এইফালে মাছ দি আছে যেহেতু আইতা সকলে মাংস মানে আইতা সকলে বয়স হিচাপে মাংস আৰু খুব কামত যেহেতু এওঁলোকৰ ফালৰ পৰা মানে যে মাংস দিব নালাগে নিৰামিষ কৰা কোনো নিৰামিষ নহয় দুই এজন গেষ্টো আহিব গতিকে মাছ আৰু পনীৰৰ ব্যৱস্থা কৰা হৈছে পাকঘৰত এইফালে ভাত হৈ গ'ল এইফালে মাছ হ'ল এইফালে সৰু আলু ভাজি এইফালে সৰু আলু ভাজি এয়া চব্জি এয়া পনীৰ আৰু এইফালে কি হ'ব এতিয়া দাদা পনীৰ বনাব বঢ়িয়া আৰু এইফালে লাগি আছে দেই গোটেইখিনিয়ে ধন্যবাদ ধন্যবাদ ইমান সহায় সহযোগিতা কৰিছে ইমান ধুনীয়া এটা অনুষ্ঠান মনু কি খাইছে কেক খাইছে এতিয়া আইতাসকলে খাইছে আইতা ভালকৈ ল'ব দেই কিবা লাগিলে ক'ব অঁ ঠিকে আছেনে খানা ভাল হৈছে না না আমি খাম বাৰু ভাল হৈছেনে ভাল হৈছেনে খানা আৰু এইফালে আমাৰ আইতা আছে আইতা খাইছে নহয় খাওক খানা ভাল হৈছেনে ভাল হৈছে খাওক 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 আমি খাম আৰু লাজ নকৰিব কিবা লাগিলে কৈ দিব ঠিক আছে অঁ অঁ এনেই হবাই নৰে নেকি আৰু ইফালেও খাই আছে পুৰা আইতা ঠিকে আছেনে ঠিকে আছে ঠিকে খাওক আৰু গোটেই আইতাসকলে ধুনীয়াকৈ এনেকৈ বহি লৈ আছে কি দি আছা তুমি মুড়ি ঘণ্টা অলপ মাছৰ হাড় দি চাই দিয়া খাওক ধুনীয়াকৈ খাওক কিবা লাগিলে ক'ব লাজ নকৰিব কেয়াৰ ৰাখো অঁ হবাই নৰে এনে কথা খাওক ককা খাওক হয় থেংক ইউ হয় খাওক কিবা লাগিলে কবি দৰিয়া পইচা পাতি আছে থাকে খাওক কেনেকুৱা পাইছে জনাব বঢ়িয়া ভাল অনুষ্ঠানটা খানা ভালেই হয় বাইদেউ ঠিকে পাইছে
Thank you, thank you. আপনি খেলেন না দাদা মুনি মুখ নোধোৱা নেকি মোক বেয়া পায় গান গায় মেইন মানুহ সমস্যা হৈছে গান মানে অটোমেটিক ওলাই গৈ আছে গান আপোনাৰ অটোমেটিক বিয়াৰ পিছত কাজিয়াবিলাক কেনেকুৱা হয় বিয়াৰ পিছত কাজিয়াবিলাক গম পাবি তই লাহে লাহে দাইলত নিমখটো বেছি কিয় হ'ল কম কেলে হ'ল চাটনিত জ্বলাটো কিয় নহ'ল সেইটোক লৈ দিনটো চলিবনে সেইটোক লৈ দিনটো চলে ৰাতি তই আকৌ সেই কম বা বেছি নিমখ দিয়া দালিলে তই একদম মোৰ বা বৰ বেলেগ বুলি ক'ব লাগিব তেতিয়াহে অঁ হয় এক্সপিৰিয়েঞ্চ থকা মানুহটো তোৰো আহি আছে এইটো দিন এক্সপিৰিয়েঞ্চ থকা মানুহটো ৱেলকাম টু শ্বহীদ ফেমিলি অহাৰ কাৰণে থেংক ইউ তই যা ভাই দেই মই ভাত খাওঁ লাষ্টত আমাৰ পাল ন বহুত কষ্ট কৰিছে দেই থেংক ইউ আৰু তাইও বহুত কষ্ট কৰিছে সকলোখিনিয়ে কষ্ট কৰিছে ভাত বেছি খাবা নে কম খাবা ভোক লাগিছে এবি ভাত খাবা নেকি খাবা অঁ এয়া সৰু আলু ভাজি তই যা নেকি যা সোনকালে যা মাছ দিছে আমাক মাছ মাছ খাবা নহয় তুমি কি বেয়া পাওঁ পনীৰ এতিয়া পনীৰ বেয়া পায় পনীৰ নাখায় কিন্তু তুমি পনীৰৰ বাতিটো ল'বা মোক দিবা এই বহুত কষ্ট কৰিছে দেই তাইও কি দিছা নেমু দিছা চব্জি মিঠাই কোনে লৈছে তোমাক হয় আমি এতিয়া খাবা লৈছো কেনে পালে ধুনীয়া হৈছে খানা ভাল হৈছে না বিশেষকৈ চাটনি দিব চাটনিটো মজা হৈছে এইটো বঢ়ি আছে ন চাটনি এই ভণ্টিয়ে চাটনি দি আছে এইটো ভাল হৈছে বোলে তোমাৰ মাক ভাল ঠিক আছে দিয়ক হয় ফিৰ মিলেংগে ফিৰ মিলেংগে বঢ়িয়া আছে টেষ্টি বনাইছে কাৰণ আইতাসকলে বেছি মছলা খাব নোৱাৰে বেছি মছলা নাই আৰু মাংসৰ ব্যৱস্থাটো সেইকাৰণে কৰিব নিদিলে যে আইতাসকল অকণ বয়সস্থ বয়সস্থটো মাংস খালে পেট বেয়া হয় বা এনেকুৱা হয় উৎপলাই মানা কৰিলে তো সেইকাৰণে মাছ আৰু পনীৰৰ ব্যৱস্থা কৰা হ'ল আৰু আইতাসকলে যদি খাব নোৱাৰে আমি খাইতো লাভ নাই সেইকাৰণে নিজৰ অনুষ্ঠান তাইতকৈ মা খানা কেনেকুৱা হৈছে সুধিব দিছে মই আনিছোঁ নীলোৎপল দাৰ খানা বেয়া হ'বনে প্ৰশ্ন ইনুতে খুব ধুনীয়া হৈছে আৰু ইমান আন্তৰিকতাৰে দাদাই বজাৰ চজাৰ কৰিছে খানা খুব ভাল হৈছে থেংক ইউ বহুত ভাল খুব ধুনীয়া হৈছে আইতাহঁতেও কৈছে ইমান ধুনীয়া হৈছে নাই দিব ৰ'ব খাই আছোঁ লাহে লাহে বঢ়িয়া হৈছে থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ